যদি মোৰ মৃত্যু হয়, নালাগে ডাঙৰকৈ কাজ কৰ্ম কৰিব। তোমাৰ এইটোপি চকুলো ধাৰতে মোৰ আত্মাই চিৰ মুক্তি পাব। মৃত্যু শয্যাত তোমাৰ মৰমীজনী এদিন চিৰদিনৰ বাবে শুই পৰিব। তেতিয়াও মাথো হ'ব খুজিম তোমাৰেই কইনাজনী, আৰু তেতিয়া মাথো তোমাৰ কইনাজনী সাজেৰে সজালেই হ'ব। নেলাগে দামী কাপোৰ, মাক বিয়াত পিন্ধোৱা সেই পুৰণি কাপোৰযোৰ হ'লেই হ'ব। নেলাগে দামী গহনা, তাৰ সলনি পাৰিলে গোলাপ ফুলৰ নালাই ধাৰি আনি পিন্ধাবাচোন। শিৰত আঁকি দি আমাৰ প্ৰেমৰ সাক্ষী পবিত্ৰ সেন্দুৰ, কপালত আঁকি দিবা ৰঙাকৈ এটি বেলি ফুট। তোমাৰ মৰমীজনীৰ মুখখন পিনা ৰূপসজ্জাৰে জিলিকি পৰিব চাবা। তাৰ পাছত মোক শুৱাই দিবা মোৰ অন্তিম শয়নত। তোমাৰ হাতে মোক বিদায় দিবা চিৰদিনৰ বাবে। অনন্ত কাললৈ বিলীন হৈ যাম মই পবিত্ৰ অগ্নিৰ মাজত। মাথো মোক ভুল নুবুজিবা আৰু নুটুকিবা চকুলো। মৃত্যুৰ পাছতো ছাঁ হৈ সদায় থাকিম তোমাৰ লগত। বিচাৰি চাবাচোন, মৃত্যুৰ পাছতো বিচাৰি পাবা মোক তোমাৰেই মাজত।